চক চালি তক আজি মই কাটি পিস পিস কই দিম চালি বেলে গ চাও মাগা ঘরবে কি আনা নাই গটে পিস বাই কি কি আনা নাই আর তই মোর গ কি লাগান চাপছন বিয়া জিখিনি দিছিল হে কি নি আর তই মাগা বাই এ কো না লাম্বা বা নাই চালি এই তো গলত তুমি নিলু বাহি কই দিম চালি পয়সা আজিয়ে ভালে ভালে মারা গলত 50000 টাকা লয় নহলে ওটা পেয়া হয়ে যাব যৌতুক বিচার নহয়
আজি তোক পুলিশ হাতত দি আছো। যৌতুক বিচাৰোঁতে বহুত ডাঙৰ ঢোল অপৰাধ আৰু তোক যেনে জেৰম দিব শ্বশুৰাই তেতিয়া গম পাবি তই। মিলাবলি চলবি তেতিয়া খৰ খান খৰ হৈ লাগিব গম পাইছানে। আৰু ঐ ভাই তোক বহুত ভাল পাওঁ কিন্তু সহ্য নহ'ল, তই বেয়া নাপাবি সেইটোৱে বিচাৰোঁ মই লাষ্টত, যে দাদা মিলা পিতা ভালকে থাক সুখেৰে থাক তাকে বিচাৰোঁ মই। নমস্কাৰ, ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। অকণমান বেলেগ কৰিবলৈ চেষ্টা কৰিলোঁ সমাজত যে চলি থকা বাস্তৱ পৰিঘটনা, এই পৰিঘটনা আলম লৈ আমাৰ এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে। গতিকে কেনেকুৱা পায় জনাব, আমাৰ অইনকেইটা ভিডিঅ'ৰ দৰে ভিডিঅ'টো আপোনালোকে আঁকোৱালি ল'ব বুলি আন্তৰিকতাৰে কামনা কৰিছোঁ। আৰু আমাক এনেদৰে আশীৰ্বাদ কৰি যাব যাতে আমি আৰু আগুৱাই যাব পাৰোঁ, আৰু আমাৰ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰি জনাব ভিডিঅ'টো চাই কেনেকুৱা পালে, আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।